मजते डेमा दिन पलाय पे घर गुस गल सौजनी पलाय गल आमजनी पलाय गल सौजनी रथे मारि मारे आठू कर पे भरत भरा थी एट मत नेमा चुप थक कह कोनोबা শুনিব ওচৰ চুবুৰীয়া মানুহ সব ফালে দজা লক মাৰি লৈ বুলি কৈছে গিল মাৰিলে ন তলা মাৰিলে ভিতৰতে মাৰে ইমানতে চাকৰ ইজনী সিজনীক বচাই দিয়ে ইজনী সিজনীক বচাই দিয়ে আপোনাৰ সজন এতিয়া 18 বছৰ হল এতিয়া মই 18 বছৰ হলাই মই তেন নাই মই কেছ উঠা আছিল থানাটো আছিল এতিয়া কেছ দিছিল কেছ কিটা দিছিল কেছ যে হল ভাল মানে পুনে অহা পিছদিনাখনি কেছ দিছিল মানুহ আগত হেৰ ঘৰ মানে মিছা থাকে বাল্য বিবাহ নহয় বুলি কৈছে ছোৱালীজনী বিয়ে পঢ়ি আহিছে বুলি কৈছে ইফালে মোৰ ল'ৰাজনী একো বিয়ে পঢ়ি নাপালে মোৰ ল'ৰাজনী মেট্ৰিক দি পিনে হায়াৰ ছেকেণ্ডেৰী দিয়াইছে না ল'ৰাজনী 18 বছৰ হোৱা নাই অকল হায়াৰ ছেকেণ্ডেৰী দিছে বেয়া হৈছে গুচি আহিছে এটা আহি পিনে ইজাল শুনিছে মেট্ৰিক দি গুচি আহিছে এটা ইজাল শুনিছে মানুহ ঘৰত নাই সিহঁতে ইমান মিছা থাকে কৈছে ৰাইজৰ ছোৱালীজনী বিয়ে পঢ়া নাই বাল্য বিবাহ আহিছে ছোৱালীজনী ইজনী নাইনত আনিছে জিৰো পুটাক লেঙা দিলে আনিছে ডাক্স কৰিলে সেইজনী আকৌ নাইনত ৰখা আপোনাৰ ছোৱালীজনী যিটো লৰাত লাগিছে লৰাত নাম কি मेडिकल लाजी डिटी मैं रात दिने डिटी मार हा ना ना सेलैन दियगे बेजी दियगे शाहुके भाई दिल्ली मेडिकल দুজনী পাই এনে ভাই হৈছে মেডিকেল মোৰ ল'ৰাজনী ফালে চাৰ্টিফিকেট নাই এই যে হেবু কতো মোৰ ল'ৰাজনীয়ে মেডিকেলত মই তাত হেৰিও পোৱা নাই মোৰ ল'ৰাজনী ওখ বছৰ নহাকে মেডিকেলত আনি পিনে বুদ্ধি কৰি ভাই হৈছিলে মাকে চাল কৰি জানেনে আপুনি দুজনী বৈ মাকে মেডিকেলত চাল আছে যে ডক্টৰৰ লগত হাত আছে যে দুইজনীকে বয়াককে ভাই দিছিলে অকণমান আনি দিলে চেলাইন লগাই শিকাই বেজী চিঞ্চ মাৰিবলৈ শিকাই হাউকে মেডিকেলত ধেমাজি মেডিকেল এই মেডিকেলখনত ভাই হৈছে মোৰ ল'ৰাজনী কেতিয়াবা এনেকুৱা কোনটো কোনটো ৰুমত থাকে নাজানো ৰাতি দুদিন নাইট ডিউটি মাৰি আহে ৰাতিপুৱা আমি ইমানেই অত্যাচাৰ কৰে ভাতকেইটা খাব নাপায় হেনো গোটেইকেইটা অত্যাচাৰ পায় হেনো উপনি ফটি কৰি আহি পিনে মাও মোক এনেকুৱা অত্যাচাৰ কৰে বুলি কৈছে বেছিজনী কান্দি কান্দি কৰি ডেমা থাকি গ'ল এদিন গোটেই মানুহ চপাই লৈ গৈছে ইজনী পলাই দিলে ক'ত পলাই দিলে সৌজনী না পতা হৈ দিলে নাই মোৰজনী পলাব নোৱাৰিলে মই ঘৰ থৈ দিলোঁ আকৌ হায়াৰ ছেকেণ্ডেৰী দিয়াম এইকেইদিনতে ফৰ্মবিলাক কৰি ৰাইজৰ আগত কৈছোঁ হাতযোৰ কৰি কৃষ্ণ মোৰ ল'ৰাজনী 18 বছৰ নহওঁতে এখন ঘৰ পালোঁ গ'ল মানুহ আগত কৈছে বিয়ে পঢ়া ছোৱালী বুলি বাল্য বিবাহ বুলি মই থানাত কেছ দিয়া আছে আৰু মই ভিডিবি পাতিকো কেছ দি থোৱা আছে ছোৱালীজনী বোলো